কৃষ্ণকান্ত সন্দিকৈ ৰাজ্যিক মুক্ত বিশ্ববিদ্যালয়লৈ আপোনাক স্বাগতম জনাইছোঁ। আজি আমি আপোনালোকক 2020 আৰু 21 শৈক্ষিক বৰ্ষৰ বাবে স্নাতক আৰু স্নাতকোত্তৰ মহলাক কেনেদৰে নামভৰ্তি কৰিব তাৰ এক নমুনা দেখুৱাব বিচাৰিছোঁ। এই নামভৰ্তি প্ৰক্ৰিয়াটো সম্পূৰ্ণৰূপে অনলাইন পদ্ধতিৰে হয়, গতিকে আমি জনাব খুজিছোঁ প্ৰথমে আপোনালোকে ইয়াত নাম পঞ্জীয়ন অথবা কেনেদৰে ৰেজিষ্টাৰ কৰিব। ইয়াত ৰেজিষ্টাৰ কৰিবলৈ হ'লে প্ৰথমে আমি কৃষ্ণকান্ত সন্দিকৈ ৰাজ্যিক মুক্ত বিশ্ববিদ্যালয়ৰ ৱেবছাইট www.kkhsou.in-ত গৈ নিউ অনলাইন এডমিশ্যন ছেশ্যন 2020 ইয়াত ক্লিক কৰিব লাগিব। ইয়াত ক্লিক কৰাৰ পাছত এই উইণ্ডখন দেখা পাব আৰু আপুনি নামভৰ্তি কৰিব বিচৰা প্ৰগ্ৰেমটোৰ বিপৰীতে ক্লিক হিয়াৰ এই লিংকটোত ক্লিক কৰক আৰু ইয়াত ক্লিক কৰাৰ পাছত লগ ইন আৰু ৰেজিষ্টাৰ এই উইণ্ডখন দেখা পাব। ইয়াত আপোনাৰ নাম, ইমেইল আইডি, বৈধ মোবাইল নম্বৰ লিখিব লাগিব। তাৰ পাছত ইয়াৰ তলত থকা ৰেজিষ্টাৰত ক্লিক কৰক। ইয়াত ক্লিক কৰাৰ পাছত ৰেজিষ্টাৰ ছাকচেছফুলি বুলি এটা মেছেজ দেখা পাব। এই মেছেজটো অ'কে কৰাৰ পাছত লগ ইন কৰা উইণ্ডখন পুনৰ আহিব আৰু তাত আপুনি ইমেইল আইডি বা ফোন নম্বৰ আৰু পাছৱৰ্ড দিয়াৰ পাছত তাৰ তলতে যিকেইটা ইংৰাজী আখৰ দেখা পাব এই আখৰ বা সংখ্যাকেইটা তলৰ এণ্টাৰ কেপচা বুলি লিখা ঘৰটোত লিখি লগ ইন ক্লিক কৰিলেই আন এখন উইণ্ড' দেখা পাব। ইয়াত আপুনি দেখা ধৰণে পাৰ্চনেল ডিটেইলছ, কোৰ্ছ ডিটেইলছ ইত্যাদি পৰ্যায়বিলাক দেখা পাব। এই অনলাইন প্ৰপত্ৰখন পূৰণ কৰিবলৈ হ'লে ইয়াৰ ৰঙা ৰঙৰ ষ্টাৰ মাৰ্ক থকা ঘৰকেইটা পূৰোৱাটো বাধ্যতামূলক। এতিয়া আমি আহোঁ প্ৰথম পৰ্যায় অৰ্থাৎ পাৰ্চনেল ডিটেইলছ এই পৰ্যায়। ইয়াত আপুনি আপোনাৰ সম্পূৰ্ণ নাম, পিতৃৰ নাম আৰু মাতৃৰ নাম লিখিব লাগিব। দ্বিতীয় পৰ্যায়ত আপোনাৰ বৰ্তমান ঠিকনা, পিন নম্বৰ, মোবাইল নম্বৰ আৰু ইমেইল আইডি লিখিব লাগিব। পৰৱৰ্তী পৰ্যায়ত আপোনাৰ স্থায়ী ঠিকনা আৰু পিনক'ড লিখিব লাগিব। কিন্তু যদিহে আপোনাৰ ঠিকনা একেটাই হয় তেনেহ'লে ছেম ইজ এবভ বুলি লিখা বক্সটোত গৈ ক্লিক কৰিলেই হ'ব। তাৰ পৰৱৰ্তী পৰ্যায়ত আপোনাৰ জন্মৰ তাৰিখ, লিংগ, আপুনি বিবাহিত নে অবিবাহিত ইত্যাদি উল্লেখ কৰিব লাগিব। তাৰ পাছত আপুনি আপোনাৰ ধৰ্ম, জাতি অথবা আপুনি বিশেষভাৱে সক্ষম ব্যক্তি নেকি, নাগৰিকত্ব আৰু আধাৰ নম্বৰ, পেন নম্বৰ যদিহে আছে উল্লেখ কৰিব আৰু এমপ্লয়ি টাইপ উল্লেখ কৰিব। ইয়াৰ পাছত ছেভ এণ্ড কণ্টিনিউ বুলি থকা বক্সত ক্লিক কৰিলেই আন এখন উইণ্ড' পাব আৰু আনখন উইণ্ড'ত পাৰ্চনেল ডিটেইলছ এণ্টাৰ ছাকচেছফুলি বুলি দেখা যাব। তাত আপুনি অ'কে এই বক্সটোত ক্লিক কৰিলেই কোৰ্ছ ডিটেইলছ উইণ্ড'খন দেখা পাব। এই কোৰ্ছ ডিটেইলছ উইণ্ড'খনত আপোনাৰ জিলা, নামভৰ্তি কৰা অধ্যয়ন কেন্দ্ৰৰ নাম, আপোনাৰ পাঠ্যক্ৰম প্ৰধান বিষয় ল'ব নে সাধাৰণ বিষয়ত পাঠ্যক্ৰম গ্ৰহণ কৰিব তাৰ বিৱৰণ, আপোনাৰ শৈক্ষিক সামগ্ৰীসমূহ ইংৰাজী বা অসমীয়া ভাষাৰ কোনটো ভাষাৰ মাধ্যমত ল'ব সেয়া নিশ্চিত কৰিব লাগিব আৰু কোনটো ষান্মাসিকত পৰীক্ষা দিবলৈ বিচাৰিব সেয়া নিশ্চিত কৰাৰ পাছত ঐচ্ছিক বিষয়সমূহ নিৰ্বাচন কৰিব লাগিব। এয়া কৰাৰ পাছত ছেভ এণ্ড কণ্টিনিউ বক্সত ক্লিক কৰিব লাগিব। ইয়াৰ পাছৰ পৰ্যায়ত আপুনি এডুকেশ্যনেল ডিটেইলছ উইণ্ড'খন দেখা পাব। এই পৰ্যায়ত আপুনি ছিলেক্ট এক্সাম বক্সটোত আপোনাৰ শেষৰ পৰীক্ষাটো নিৰ্বাচন কৰিব লাগিব আৰু সেই পৰীক্ষাত উত্তীৰ্ণ হোৱাৰ বৰ্ষ, কিমান শতাংশ পাইছিল, বোৰ্ডৰ নাম আৰু ৰোল নম্বৰ ইত্যাদি নিৰ্বাচন কৰিব লাগিব। এইখিনি সম্পূৰ্ণ হোৱাৰ পাছত এড অপশ্যনটো ক্লিক কৰি পুনৰ উচ্চ মাধ্যমিক অথবা উচ্চতৰ মাধ্যমিক পৰীক্ষা অথবা ইয়াৰ সমপৰ্যায়ৰ যি সবিশেষ আগৰ ধৰণেৰে পূৰণ কৰিব লাগিব। এইখিনি সম্পূৰ্ণ হোৱাৰ পাছত পুনৰবাৰ ছেভ এণ্ড কণ্টিনিউ কৰিব লাগিব। আকৌ পুনৰবাৰ এডুকেশ্যন ডিটেইলছ এডেড ছাকচেছফুলি বুলি মেছেজটো আহিব আৰু তাত অ'কে কৰিব। ইয়াৰ পাছত আপুনি ডকুমেণ্ট আপলোড এই উইণ্ড'খন দেখা পাব আৰু তাত আপুনি নিৰ্বাচন কৰা পৰীক্ষাৰ মাৰ্কশ্বীট, উত্তীৰ্ণ হোৱাৰ প্ৰমাণপত্ৰ, পৰিচয়ৰ প্ৰমাণপত্ৰ যেনে পেন কাৰ্ড, ভোটদানৰ প্ৰমাণপত্ৰ বা ড্ৰাইভিং লাইচেন্সৰ প্ৰতিলিপি আপলোড কৰিব লাগিব। ইয়াৰ পাছত পাৰপত্ৰ আকাৰৰ এখন ফটো আৰু নিজা স্বাক্ষৰৰ প্ৰতিচ্ছবি আপলোড কৰিব লাগিব। ইয়াত আপুনি মন কৰিব লাগিব যে আপোনাৰ মাৰ্কশ্বীট আৰু চাৰ্টিফিকেটৰ ছাইজ বা আকাৰ মেক্সিমাম 1 MB আৰু পৰিচয়ৰ প্ৰমাণপত্ৰ, ফটো আৰু স্বাক্ষৰৰ আকাৰ 200 KB বেছি হ'ব নালাগিব। আপুনি পূৰণ কৰা প্ৰপত্ৰসমূহ যে সত্য তাৰ প্ৰমাণস্বৰূপে তলৰ বক্সটোত ক্লিক কৰি ছাবমিট কৰিব লাগিব। যদি সঠিক হৈছে পুনৰবাৰ ডকুমেণ্ট আপলোড ছাকচেছফুলি বুলি মেছেজটো দেখা পাব। এই সকলোবোৰ সম্পূৰ্ণ হোৱাৰ পাছত আপোনাৰ স্ক্ৰীনত আপুনি পূৰণ কৰা সকলোবোৰ বিৱৰণ দেখা পাব।
যদি কিবা ভুল থাকি যায় তেন্তে বেক বুলি লিখা বক্সটোত ক্লিক কৰি পুনৰবাৰ সম্পাদনা কৰিব পাৰিব যদি সকলোবোৰ ঠিকে আছে তেন্তে সাবমিট এণ্ড মেক পেমেণ্ট বক্সত ক্লিক কৰিব লাগিব যিহেতু এতিয়ালৈকে আপোনাৰ নামভৰ্তিৰ মাচুল দিয়া হোৱা নাই পেমেণ্ট ষ্টেটাছ পেণ্ডিং দেখা পাব ইয়াৰ পৰৱৰ্তী পৰ্যায়ত আপুনি পে নাও বক্সটোত গৈ ক্লিক কৰিব আৰু আপুনি আপোনাৰ মাচুল জমা দিব পাৰিব এই আবেদন পত্ৰৰ মাচুল দিয়াৰ সবিশেষ কেতিয়াবা প্ৰকাশ হ'ব পাৰে যেনে প্ৰধানকৈ ক্ৰেডিট কাৰ্ড ডেবিট কাৰ্ড বা ইণ্টাৰনেট বেংকিং ইত্যাদিৰ যোগেদি আপুনি পেমেণ্ট কৰিব পাৰিব যদি ডেবিট কাৰ্ডৰ যোগে পেমেণ্ট কৰে তেন্তে আপোনাৰ কাৰ্ড নাম্বাৰ কাৰ্ডৰ বৈধতাৰ মাহ আৰু বৰ্ষৰ লগতে আপোনাৰ CVV অথবা CVC আৰু কাৰ্ডত উল্লেখ থকা ব্যক্তিজনৰ নাম উপযুক্ত বক্সবিলাকত উল্লেখ কৰিব লাগিব আৰু মেক পেমেণ্ট এই বক্সটোত ক্লিক কৰিব লাগিব ঠিক সেইদৰে ক্ৰেডিট কাৰ্ডৰ ক্ষেত্ৰতো একে হ'ব ইণ্টাৰনেট বেংকিঙৰ ক্ষেত্ৰতো আপুনি আপোনাৰ বক্সটোত ছিলেক্ট কৰি মেক পেমেণ্ট কৰি বাকীখিনি পৰ্যায় পূৰণ কৰি গ'লেই হ'ব